वेलकम टू द ब्लॉग इतिया मॉर्निंग 10:30 हो से और आज मोर पूरा डस्ट एलर्जी हाची मारी मारी राति पापा থাকিব পৰা নাই কিন্তু এটা কানে ভাল লাগিছে পুরা রোদ দিছে আজি মোর 4-5 দিনৰ কাপোৰ হুকুৱা নাছিলে সো আজি সব ফলে মই কাপোৰ মেলি থৈছো দেখা পাইছে আৰু এশলে ৰেগনৰ পা আজিকালি কি হল মোৰ ফুল মানে টাই কি কৰিছে সব খাই দিছে বিশেষকৈ এশলে ৰেগনৰে নকৰে এশলে মানে কি হয় মোৰ টাবত নতুন ফুল লাগেহে তাই সব খাই পেলাই ন খং উঠে এতিয়া মানে ফুল লগা টাবখিনি মই ভিতৰত সোমাই থব লাগে ৰাতি কিন্তু ৰাতি ঠাইতে ঘূৰি ফুৰে ন ইমান নাজানো কেনেকৈ যোনজোপা ফুলে তাই সেইজোপাই চিঙি চিঙি খাই খতম কৰে মই ভাবোঁ আৰে নতুনকৈ ফুলিছেহে কিন্তু কি হয় পিছত দেখিলোঁ তাই খাই থৈ দিয়ে নহ'লে চিঙি পেলাই দিয়ে এয়া হ'ল আজি লাঞ্চ আমাৰ এইখিনি দাইল একদম চিম্পলকৈ বনাইছোঁ মই অল মাছৰ মুড়ি ঘণ্ট মগু দাইল দি বনাইছোঁ এইটো ৰেচিপি মই আপোনালোকক দিম বাৰু আজি মই বেলেগ এটা ৰেচিপিহে দিম আপোনালোকক এইখিনি ডাঙৰ পুঠি আছিলে মই সৰিহদি এনেকৈ চৰচৰি বনাইছোঁ একো নাই দা ইয়াত নহৰু নাই অকল আদা আৰু পিঁয়াজ আৰু কালজিৰা আছে আৰু সৰিহ জলকীয়া বাকী ইয়াৰ পোৱালিকেইটা ইহঁতি একো নাখায় ইহঁতি অকলে মাছ আৰু দালিয়ে খাব বস খোৱা তেন্তে इतना इवनिंग टाइम हल 4:30 और मैं अलमान शॉपिंग करूँ से मोर बेटा दूटा डांगर तो निजर काम हि मैं एक्चुअली जिम जॉइन करो सोने तक लिशो और ये हल जिम जो मोर डांगरटे जॉइन करें नाम हल अपना दुलियाजन जिम नेशन और ये यूनिसेक्स है इतना अपना पैकेज पा अपने चाय लो पे इतना अपना पर्सनल ट्रेनरों पा जा এতিয়া মই অলমান নিজৰ শপিং কৰোঁ গাইজ আজি বতৰ দেখিছে বহুত ঠাণ্ডা একদম সবফালে কুঁৱলি পৰি আছে গোটেই কুঁৱলি পৰি আছে আজি আৰু তথাপিও আহিছোঁ এওঁ গাড়ী দিছিলে নাযাবা বুলি কৈছিলে মই কিন্তু নাই যামেই নিজৰ ৱৰ্কআউটটো কৰিবই লাগিব এদিন মিছ হ'লে বহুত মিছ হৈ যায় আৰু কাইলৈ ছানডে চ' ছানডে আহিবলৈ মন নাযায় ৰেষ্ট ন আৰু সেয়া দেখা পাইছে মই দেখাই দিছোঁ ফিল্ডখন আজি গোটেইখন ভালকৈ এখন হল লুলিয়াজানৰ হেলিপেড ঠাণ্ডা পৰিবেশ গুড ইভিনিং এতিয়া টাইম হল 6টা আৰু উঠনি বজাৰ কৰি আহি পাওঁতে দেৰি হৈ গ'ল তাৰপিছত আহি মই ড্ৰেছ চেঞ্জ কৰি চিধা ৱাকিংত গুচি গ'লোঁ আৰু এতিয়া বাৰ্থডে এটা আছে বাৰ্থডে মানে মোৰ কাজিন ভণ্টি এজনীৰ বাৰ্থডে আছে চ' ৰাতিপুৱাই মাকে ফোন কৰিছে ইনভাইট কৰিছিলে তাই গম নাপায় তাইক মানে আমি ছাৰপ্ৰাইজ দিম চ' তাইৰ কাৰণে মই গিফ্ট ল'ব পাহৰি গ'লোঁ আকৌ এতিয়া যাম মানে একেবাৰে মানে ৰেডি হৈ দেৰি নকৰোঁ আৰু ৰেডি হৈ চিধা আমি ভাবিছোঁ তাইৰ কাৰণে কিবা এটা ল'ম তাৰপিছত যাম তাত ডিনাৰ কৰিবলৈ মাতিছে ইমান ঠাণ্ডাখনত নহয় মানে চুলি তুলি ধুবলৈও ভয় লগা আছে চ' যাওঁ মোৰ চুৰ ধুই লওঁগৈ আগতে ইমান হেৰি ভয় নালাগিছিলে আজিকালি কি হ'ল ক'ৰবাত বাহিৰত যোৱাৰ পিছতে মানে মই কি কৰোঁ গাটো ধুই দিওঁ কেলি কি যিহেতু মোৰ দুটা বেটা আছে ল'ৰা ছোৱালী ঘৰত আছে মোৰ ডাবল ড'জ হৈ গ'ল আৰু তেওঁৰ ডাবল ড'জ হৈ গ'ল তথাপিও ভয় লাগে আৰু আমি প্ৰিকশ্যন লোৱাটো ভাল কেলি কি বাচ্চাবোৰৰ এতিয়ালৈকে তেহেঁতৰ ভেকচিন হোৱাই নাই এতিয়া যোনটো নিউ ভেৰিয়েণ্ট অফ ক'ভিড আহিছে অমিক্ৰন বুলি সেইটোতো তাতোতকৈও ডেঞ্জাৰ বুলি শুনিছোঁ চ' গম নাপাওঁ কিমানখিনি কি হয় নিউজত যিমানখিনি দেখিছোঁতো শুনি ভয়েই লাগিব ইয়াৰ আগৰবাৰ যিখিনি হৈছিলে চ' সেইটো নহওক তাতোতকৈও ডেঞ্জাৰ চ' যিমান পাৰে আপোনালোকে প্ৰিকশ্যন ল'ব মাস্ক পিন্ধিব ডাবল মাস্ক পিন্ধিব দৰ্জা বাহিৰত গ'লেও চেনিটাইজ কৰি ল'ব সোমালেও চেনিটাইজ কৰিব তাৰপিছত গা চা ধুব ড্ৰেছ চেঞ্জ কৰিব সেইবোৰতো চবেই গম পায় কিন্তু এতিয়া যোনটো হয়তো বতাহত থাকে বুলি কয় মোৰ যে বিৰাট ভয় লাগিছে বিশেষকৈ বেটাহঁতৰ কাৰণে ভয় লাগিছে ভগৱান জানে অকণমান ভাল হৈছিলে টেবলেট বিফোর মিল টেবলেট তো মই খাই যাবই লাগিব আৰু তাত গলে মই পাহৰি যাম সেইকাৰণে মই লৈ নাযাওঁ
যদি দরকার হয় কিতেবা লৈ যাবলগিয়া হয় এতিয়া এনেও আটা বাজিলে গৈ পিনে খুৱাই হবগে খালি কেক কাটি বলে ধেৰি ৰখি আছে যদি মই পাৰো আপোনাক মই ভিডিওটো দেখাম আৰু মামি মানে হে মামিয়ে মানে মোৰ গানে এটা ৰেচিপি মানে বনাম বুলি কৈছে মাছৰ সো হেকানে বলক ব্লগটো হেকলেকে চাব বুলি আখা কৰিলো আৰু ইয়া মোৰ ড্ৰেছ আৰু ঠাণ্ডাত অকমান ডাৰ্ক কালৰ ভাল লাগে তাতে আজি লিপষ্টিক লগাইছো অকমান ডাৰ্ক কেনেকুৱা লাগিছে গাইজ কব মুখ তেও হোৱাই নাই এতিয়ালৈকে आधा घंटा मान लगे क्या दिगदार हो जाए निजे तो ऊपर लगे इतना कपड़ विचार पाला ना बोला गिफ्ट लिया भल पाल आठटा बजि गल मैं भाई सब दुकान बंद हो जा बार्थडे गल अवस्था सब तक नेदेखा मूक नेदेखा इतना लुक लुक मो नेदेखा बारो तर अवस्था तो भल नो मैं तो नेदेखा मैं देखा रोब तक तक भल्के ऊल दूसो तक सरप्राइज दिल तर इतना गम नपाय तर मैं माके मैं मोर मामी मामिये मैंने कैसे जो एकदम नक मैं कल प्लीज एकदम नक सो अलग देरी हो गल अहो मैं गिफ्ट विचार तुले तक तल बार्थडे गल फटो और एन पेन्ट कर न निजे पेन्ट कर ककायके मैं क्यूट लगे न मामिये मेरीनेट कर मास है कान्दुली मासर पुर बनाब दे मामी और इफाले हल मामी मामिये बहुत लाज कर मामी पला गाइस बहुत लाज कर मामी सबे पलाय फुरी कि मैं रेसिपी तो अपना शिवर देखा क्योंकि मामी स्पेशली ये मोर कारण से सो मैं देखा के बन से कि मैं के बना सो मैं दूँ क्या रेसिपी हलो सो आज रेसिपी मैं देखा मामी स्पेशल कान्दुली मासर पुर प्याज कैसा जलकिया आदा नहर आदा नहर नहर अक प्याज कैसा जलकिया पेस्ट बना निमक दी प्याज बेसन चाउल गुड़ी मान पिठा गुड़ी कैसा पिठा गुड़ी आधा दिसे मैदा अलग दिसे जीरा दिसे हल्दी दिसे धनिया पाउडर काश्मीरी लाल मिर्च पाउडर दिसे हे तो ऑप्शनल है आप लेके जदि जला नखाय नि दिलो होय जाय ओ ओ गाइस यार जदि आप लेके इच्छा करे बॉयल आलू पिटिकी पिने भितर भराबो पारे तेतियाव खाय ভাল লাগে বলি কইছ আর এতিয়া দিছে ইয়াত নিমক ওয়াদন হই এইখিনি এনেকে এটা ব্যাটার বনাই লছে ঠিক ব্যাটার কই লছে মাছখিনি ফ্রাই কইবলে আর এয়া এইখিনি পুরা বেসনত লেটিয়াই দিনে মানে বেসন নহয় পিঠা গুড়ি আর আটা এনেকে লেটিয়াই এনেকে ফ্রাই কৰিছে ফ্রাই করার পিছত এয়া গাইস এটা পাইছে সো মাই পিস হাতত লৈ দেখাই দিছি सो गाइज आज कान्दुली मासर रेसिपी तो केनेका पाले मोर मामिये बनवा मोक कमेंट सेक्शन में जानाबो नापाहरिबो मैं टेस्ट करिलु बहुत टेस्टी होइसे ऊपर तो बेलेक फ्लेवर भितर तो बेलेक फ्लेवर माने इमाने धुनिया होइसे नहय खाबोले पूरा क्रांची सो आपनके ट्राई करि साबो आरो मोक जानाबो ओ इमान क्यूट लेबरडर होय न नाम तो कि दिसो नाम कि देय लगबिस नाम भाबियासो ओरमासी करे नि किनो करे न जे मोक देखिले खाली एटा जगा रखि दिबो न मेल है न केक रेडी हो गल बार्थडे गर्लक माति रब दीदी और दीदी
जो टाइम हो गल बार्थडे मार मामी मामी बहुत बेहद पाए डांगर मामी बाय बाय मामी एबार देखा दियो हम तहत मुख नानो बार चिंता ना मैं थो दिन बार भिडियो ओके मामी बाय आमार पाते बहुत देरी हो गल मैं इतना शुब लैसो मोर एस्टे बाय कह दे आस्ते बाय को दे टी ट्यून विद अस बोली को दे टिल देन बाय बाय कीप स्माइलिंग एंड स्टे हेल्दी ऑलवेज बाय बाय लव यू ऑल